নকৈ কুঁহিপাত মেলি আহিছে আৰু এটা বসন্ত তোমাৰ বাবে। আনৰ দুখত দুখী হোৱা ছোৱালীজনীৰ আজি উপজা দিন। জীৱনৰ সমাধানত আৱল লগোৱা মইটোৱে তোমাক কিনো দিম উপহাৰ, মাথো শুভকামনাৰ নামত কেইটামান হৃদয়ৰ আখৰৰ বাহিৰে। তুমি কুশলে থাকা, তুমি বেলি হৈ মেঘৰ মাজত লুকালেও মোৰ অনুভৱে তোমাকেই চুব। তোমাৰ বাবে মই কি আছিলো সেয়া মই নাজানো, কিন্তু তুমি মোৰ বাবে এখন আকাশ আছিলা, য'ত মই মেঘৰ মাজতো দেখিছিলো বেলি। মোৰ অনুভৱত মাথো তুমি তুমি তুমি, কেৱল তুমি। উপহাৰ তোমাক কিনো দিম, তুমিচোন নিজেই এটা উপহাৰ, তুমিচোন নিজেই উপহাৰৰ এটি পপীয়া তৰা। আনৰ দুখত দুখী হোৱা ছোৱালীজনীৰ আজি উপজা দিন। যিটো দিনত তুমি কন্দাৰ পিছতো দুজনে হাঁহিছিল তোমাক পোৱাৰ সুখত, আৰু ময়ো লাহে লাহে তোমাক লৈ সুখী হোৱাৰ আশাত ব্যস্ত হৈ পৰিলো। মই তোমাক লৈ এখন দুনিয়াৰ কথা ভাবিলো, যিখন দুনিয়াত কেৱল মই আৰু তুমি, কেৱল মই আৰু তুমি। সময়ৰ কাটাডাল ঠিকেই ঘূৰি থাকিল, মৰমবোৰো একেই থাকিল, মাথো বিশ্বাসৰ শিপাডাল উভালি দূৰত্ব বাঢ়িল দুখন হৃদয়ৰ তোমাৰ পৰা মোলৈ। প্ৰিয়জনৰ পৰা প্ৰিয়জনলৈ বৈ থাকক দিয়া তোমাৰ মৰম ভাল পোৱা, এয়া মোৰ একান্ত কামনা। মোৰনো কি, মই মাথো সাক্ষী হৈ ৰৈ যাম ওৰেটো জীৱন। আগৰ দৰেই তুমি মেঘৰ মাজত লুকাবা, মই তোমাকেই চাই হৃদয়ক নিচুকাম। মাথো তুমি কুশলে থাকা, কুশলে থাকা। তোমাৰ আজিৰ বিশেষ দিনটোত মনৰ পৰা কৈছো, তোমাৰ দুঠত হাঁহিৰ বকুল সদায় ফুলি ৰওক। মোৰ একাজলি মৰমেৰে তোমাৰ জন্মদিনৰ অলেখ অযুত শুভকামনা তোমালৈ বুলি। তুমি সদায় সুখী হৈ ৰোৱা, আৰু শেষত মোৰ বাবে ডায়েৰীৰ পা দেখিলাত মোৰ খবৰ সুধি লিখি থৈ যাবা, মই কুশলে আছোনে বুলি।